নমস্কাৰ ছাৰ বাইদেউসকল, আপোনালোকক স্বাগতম জনাইছোঁ। অৱশেষত ময়ো মোৰ বিদ্যালয়খন মিছুৱেলৰ কাৰণে এপ্লাই কৰিলোঁ। আপোনালোকে স্ক্ৰীণত দেখিছে মোৰ বৰ্তমান ষ্টেটাছটো কি হৈ আছে, পেণ্ডিং হৈ আছে। গতিকে ইয়াতে টিচাৰ ওৱান আৰু টিচাৰ টু দেখিবলৈ পাইছে। গতিকে মই প্ৰথমতে ইয়াতে ক্ৰিয়েট কৰিছোঁ। ক্ৰিয়েট কৰাৰ পিছত মোৰ যিজনৰ লগত মই মিছুৱেল কৰিম তেওঁ ক্ৰিয়েট কৰিছে আৰু মোৰ আধাৰ নম্বৰটো দি পেলাই তেওঁৰ প্ৰফাইলত গৈ চাৰ্চ কৰিছে। চাৰ্চ কৰাৰ পিছত তেওঁ চাৰ্চ কৰি তেওঁ প্ৰচিড কৰিছে আৰু মোলৈ কি কৰিছে, ৰিকুৱেষ্ট পঠাইছে। মই পুনৰবাৰ মোৰ প্ৰফাইলত লগ ইন কৰি তেওঁৰ ৰিকুৱেষ্টটো একচেপ্ট কৰিছোঁ। গতিকে এইটোৱে প্ৰচেছ। গতিকে মই নাম্বাৰ টু হৈছোঁ টিচাৰ, মোৰ নাম্বাৰ টিচাৰ টু, মই দুই নম্বৰ টিচাৰ আৰু যিজনে মোলৈ ৰিকুৱেষ্ট পঠাইছে তেওঁ হৈছে টিচাৰ ওৱান আৰু টিচাৰ টু। গতিকে কেনেকৈ মই এপ্লাই কৰিছিলোঁ এই লাইভ আপোনালোকক মই দেখুৱাম। কেনেকৈ আপুনিও যদি মিছুৱেলৰ কাৰণে এপ্লাই কৰিব বিচাৰিছে প্ৰথমতে এই ভিডিঅ'টো চাই ল'ব। এই ভিডিঅ'টো চোৱাৰ পিছত আপুনি গোটেই প্ৰচেছখিনি জানিব পাৰিব। আৰু এটা মই মিছুৱেলৰ ক্ষেত্ৰত আৰু এটা ভিডিঅ' দিছিলোঁ ইয়াতে, তো এইটো হৈছে মিছুৱেল ট্ৰেন্সফাৰ ইম্পচিবল। অৰ্থাৎ ইয়াতে মই আলোচনা কৰিছিলোঁ কি কি ক্ৰাইটেৰিয়া লাগিব আপোনাৰ দুয়োজনৰ মাজত মিলিব লাগিব, আৰু আপোনাৰ দুয়োজন টিচাৰৰ মাজত যদি অকণমান ডিফাৰেঞ্চ আছে ছাবজেক্টৰ ক্ষেত্ৰত, কেটেগৰীৰ ক্ষেত্ৰত, সেই সকলোখিনি তথ্য মই এই ভিডিঅ'টোত আলোচনা কৰিছোঁ। মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম বা ইয়াতে আই বাটনত ভিডিঅ'টো আহি থাকিব। সেইটো আপুনি মিছুৱেল কৰাৰ আগতে আপুনি এই ভিডিঅ'টো এবাৰ চাই ল'ব, তাৰপিছত গোটেইখিনি কনফিউজন আপোনাৰ দূৰ হ'ব। আৰু এই ভিডিঅ'টোত মই আলোচনা কৰিম আপুনি কেনেকৈ মিছুৱেলৰ প্ৰচেছটো কমপ্লিট কৰিব। গতিকে মই মোবাইলত ৰেকৰ্ড কৰি ৰাখিছোঁ, মই সেইটো দেখুৱাম আপোনালোকক। সকলোৱে মোবাইলতে কৰে, গতিকে বিশেষ সময় নষ্ট নকৰি মই আপোনালোকক সেই ভিডিঅ'টোলৈ লৈ গৈছোঁ যিটো যি প্ৰচেছত মই মিছুৱেলৰ কাৰণে এপ্লাই কৰিছিলোঁ, যিটো মোৰ ষ্টেটাছটো আজি কৰিছোঁ আৰু বৰ্তমান ষ্টেটাছটো বৰ্তমান কি হৈছে ইয়াতে মোৰ পেণ্ডিং হৈ আছে। গতিকে বলক ভিডিঅ'টো মই এতিয়া আৰম্ভ কৰিছোঁ। সো প্ৰথমতে আপুনি কি কৰিব, আপোনাৰ এইচ আৰ এম এছ প্ৰফাইলত লগ ইন কৰিব। ইয়াতে 100% এপ্ৰুভ হৈ থাকিব লাগিব প্ৰফাইলটো। তাৰপিছত ইয়াতে ডেচবৰ্ডৰ তলত মিছুৱেল ট্ৰেন্সফাৰ ৰিকুৱেষ্ট, তাত ক্লিক কৰিব। তাৰপিছত ক্ৰিয়েট নিউ যিটো অপশ্যন প্লাছ আইকনত আছে, ক্ৰিয়েট নিউত আপুনি ক্লিক কৰি দি দিব। সো ক্ৰিয়েট নিউত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এখন পপআপ মেনু খোল খাব। ইয়াতে ইয়াতে আপোনাৰ যি টাৰ্মছ এণ্ড কণ্ডিশ্যনৰ ইয়াতে বক্সটোত টিক্স কৰি দিব আপুনি। তাৰপিছত প্ৰচিডত ক্লিক কৰি দি দিব। ইয়াতে দেখিছে যিটো বক্স আছে, কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন ইয়াতে দিয়া আছে, সেইটো আপুনি কি কৰিব লাগিব, টিক্স কৰিব লাগিব, এগ্ৰি কৰিব লাগিব। আৰু এগ্ৰি কৰাৰ পিছত আপুনি কি কৰিব, প্ৰচিড কৰিব লাগিব। প্ৰথমতে ইয়াতে মই আধাৰ নম্বৰটো কপি কৰি লৈছোঁ যিহেতু মই আপোনালোকক সম্পূৰ্ণ প্ৰচেছটো দেখুৱাম। ইয়াৰ পিছত মই ইয়াতে এই বক্সটোত টিক্স কৰিছোঁ, তাৰপিছত প্ৰচিডত ক্লিক কৰিছোঁ। চ' ইয়াৰ পিছত আপুনি ইয়াতে নেক্সট পেজত দুটা অপশ্যন দেখিবলৈ পাব, এইটো ইয়াতে খোল খাইছে। ইয়াত আপুনি দুটা অপশ্যন দেখিবলৈ পাব, এটা হৈছে আপোনাৰ আদাৰ এপ্লিকেণ্ট চেকিং মিছুৱেল ট্ৰেন্সফাৰ প্ৰথমটো হৈছে, আৰু এটা হৈছে চুজ ইয়'ৰ ডিজাৰ্ট প্লেচ। গতিকে ইয়াতে দুটা অপশ্যন এনেদৰে থাকিব। ইয়াতে আপুনি কি কৰিব লাগিব, প্ৰথমতে যিহেতু আপুনি ক্ৰিয়েট কৰিছে আদাৰ এপ্লিকেণ্ট এইটো আপোনাৰ নালাগে, ইয়াতে টিক্স কৰিব নালাগে। আপুনি যিটো ছেকেণ্ড অপশ্যন আছে চুজ ইয়'ৰ ডিজাৰ্ট প্লেচ যিটো অপশ্যন আছে ইয়াতে, সেইটোত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ ইয়াতে কেইখন তিনিখন ডিষ্ট্ৰিক্ট ছিলেক্ট কৰাৰ এটা অপশ্যন আহিব। আপুনি তিনিখন ডিষ্ট্ৰিক্ট ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ, ছেকেণ্ড প্ৰিফাৰেঞ্চ আৰু থাৰ্ড যিটো প্ৰিফাৰেঞ্চ, এই হিচাপে আপুনি তিনিখন ডিষ্ট্ৰিক্ট ইয়াতে ছিলেক্ট কৰিব পাৰিব। যিহেতু আপুনি মিছুৱেলৰ কাৰণে প্ৰথমবাৰ যদি ক্ৰিয়েট কৰে আৰু আপুনি কোনো পাৰ্টনাৰ পোৱা নাই, এনেই আপুনি এপ্লাই কৰি থৈ দিব, সেইকাৰণে আপুনি তিনিখন ডিষ্ট্ৰিক্ট ইয়াতে ছিলেক্ট কৰি থৈ দিব পাৰিব। যদি আপোনাৰ পাৰ্টনাৰ আছে, পাৰ্টনাৰ যাৰ আপোনাৰ এখন ডিষ্ট্ৰিক্টত আছে আৰু আপুনি এখন ডিষ্ট্ৰিক্টত আছে, আপোনাৰ ডিষ্ট্ৰিক্টখন নলেজত আছে, গতিকে কোন ডিষ্ট্ৰিক্টত যাব আপুনি অলৰেডি জানে, গতিকে এখন ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিলেই হৈ যাব আপুনি য'ত যাব। গতিকে মই ইয়াতে এখন ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিছোঁ, তাৰপিছত তলত যিটো প্ৰচিড আছে প্ৰচিডত ক্লিক কৰি দিছোঁ। ইয়াতে তিনিখন ডিষ্ট্ৰিক্ট ছিলেক্ট কৰা আছে,
আৰু এনেদৰে যদি আপোনাৰ পাৰ্টনাৰ নাই তেতিয়া হলে এনেদৰে আপুনি থৈ দিব যেতিয়া আপোনাৰ কোনোবা আপোনাৰ লগত মিছেল কৰিব তেতিয়া হলে আপোনাক কন্টেক্ট কৰিব তাৰ পিছত মই ইয়াতে ক্রিয়েট নিউ ক্লিক কৰিম তলত এটা অপচন দেখিছে আপুনি আই ওয়ান্ট টু ক্রিয়েট নিউ ইয়াত জি বক্স আছে ইয়াতে আপুনি বক্সটো টিক্স কৰিব টিক্স কৰাৰ পিছত প্ৰসিড কৰিব তাৰ পিছত ওপৰত আৰু পপ আপ মেনু খুলি গৈছে ইয়াতে ইয়েছ কৰিব আই ওয়ান্ট টু প্ৰসিড ইয়াতে আপুনি ইয়েছ কৰি দি দিব সো মই ইয়াতে ইয়েছ কৰি দিছোঁ গতিকে আপোনাৰ মিউচুৱেল ট্ৰেন্সফাৰৰ ক্ৰিয়েশ্যন কৰা ছাকচেছফুল হৈ গৈছে গতিকে এতিয়া আপোনাৰ বৰ্তমান সো এতিয়া কাম হ'ব আপোনাৰ এতিয়া আপোনাৰ যিজন পাৰ্টনাৰ সেই পাৰ্টনাৰজনে আপোনাৰ লগত মিউচুৱেল যিজনে কৰিব তেখেতৰ পৰ্টেলত গৈ আপোনাৰ নামটো চাৰ্চ কৰিব কেনেকৈ চাৰ্চ কৰিব সেইটো মই আপোনালোকক দেখুৱাইছোঁ যিজনে পাৰ্টনাৰ তেওঁৰ পৰ্টেলটো ইয়াতে মই লগ ইন কৰিছোঁ ইয়াতে তেওঁৰ প্ৰফাইলটো 100% কমপ্লিট হ'ব লাগিব এনেদৰে ইয়াতে প্ৰফাইলটো কমপ্লিট হ'ব গতিকে তেওঁৰ আপোনাৰ আধাৰ কাৰ্ড আধাৰ নাম্বাৰ বা ইয়াতে পেন নাম্বাৰ আৰু আপোনাৰ নাম এই তিনিটা অপশ্যনেৰে আপোনাৰ ডিটেইলছখিনি চাৰ্চ কৰিব পাৰে আৰু চাৰ্চ কৰি আপোনাৰ লগত কি কৰিব পাৰিব মিউচুৱেল ট্ৰেন্সফাৰৰ কাৰণে ৰিকুৱেষ্ট পঠাব পাৰিব প্ৰথমতে কি কৰিব তেওঁ প্ৰথমতে প্ৰথম অৱস্থাত মিউচুৱেল ট্ৰেন্সফাৰৰ কাৰণে ক্ৰিয়েট কৰি ল'ব লাগিব সেই ক্ৰিয়েট কেনেকৈ কৰিব সেই প্ৰচেছটো মই এতিয়া আপোনালোকক দেখুৱাইছোঁ সো গতিকে আপোনাৰ যিজন পাৰ্টনাৰ পাৰ্টনাৰজনেও নিজৰ প্ৰফাইলৰ পৰা ইয়াতে যিটো প্ৰফাইল আছে প্ৰফাইলৰ তলত মিউচুৱেল ট্ৰেন্সফাৰ ৰিকুৱেষ্টত যাব তাৰপিছত ক্ৰিয়েট নিউত ক্লিক কৰিব প্লাছ আইকনৰ যিটো ক্ৰিয়েট নিউ আছে তাত ক্লিক কৰিব তাৰপিছত ইয়াতে ডিটেইলছখিনি আহিব সো ইয়াৰ পিছত বক্সটো টিক্স কৰি প্ৰচিডত ক্লিক কৰি দি দিব সো প্ৰচিডত ক্লিক কৰি দিয়াৰ পিছত প্ৰথমতে যেনেকৈ দুটা অপশ্যন আহিছিলে আদাৰ এপ্লিকেণ্ট চেকিং মিউচুৱেল ট্ৰেন্সফাৰ আৰু চুজ ইয়'ৰ ডিজায়াৰ্ড লোকেশ্যন গতিকে আপুনি ইয়াতে ফাৰ্ষ্ট অপশ্যনটোত ৰাখিব আদাৰ এপ্লিকেণ্ট চেকিং মিউচুৱেল ট্ৰেন্সফাৰ ইয়াতে যিটো চাৰ্চ অপশ্যন আছে তাত আপোনাৰ আধাৰ নম্বৰটো দি পেলাই চাৰ্চ কৰি দিব আৰু প্ৰচিডত ক্লিক কৰি দিব সো প্ৰচিডত ক্লিক কৰি দিয়াৰ পিছত যিজনে আপোনাৰ মিউচুৱেল ট্ৰেন্সফাৰ যাৰ লগত মিউচুৱেল কৰিব তেওঁৰ ডিটেইলছখিনি ইয়াতে আহি যাব তেওঁৰ আধাৰ নম্বৰ পেন নম্বৰ বা নাম স্কুলৰ ডাই স্কুলৰ এনেদৰে আপোনাৰ বহুতকেইটা অপশ্যন আছে চাৰ্চ কৰি চাব পাৰিব মই আধাৰ নম্বৰ দি চাৰ্চ কৰিছোঁ যিহেতু আগতে কপি কৰি লৈছিলোঁ প্ৰথমতে মই ইয়াৰ পিছত কি কৰিব ছেলেক্ট এণ্ড প্ৰচিডত ক্লিক কৰি দিব সো ছেলেক্ট এণ্ড প্ৰচিডত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে এটা এলাৰ্ট আহিছে আৰ ইউ ৱান টু ক্ৰিয়েট মিউচুৱেল ট্ৰেন্সফাৰ ইয়েছ কৰি দিব যিয়ে নহওক তাত আপুনি কি কৰিব ইয়েছ কৰি দিব গতিকে আপোনাৰ মিউচুৱেল ট্ৰেন্সফাৰ আপুনি তেওঁলৈ কি কৰিছে এতিয়া মিউচুৱেল ট্ৰেন্সফাৰ ৰিকুৱেষ্ট কৰিছে প্ৰথমতে তেওঁ ক্ৰিয়েট কৰিছিলে আপুনিও ক্ৰিয়েট কৰিছে আপুনি এতিয়া আপোনাৰ পাৰ্টনাৰজনে আপোনালৈ ৰিকুৱেষ্ট কৰিছে এতিয়া আপুনি কি কৰিব আপোনাৰ প্ৰথমতে যি আপুনি ক্ৰিয়েট কৰিছিলে আকৌ আপোনাৰ ডেশ্ববৰ্ডত আপুনি যাব লাগিব এইবাৰ সো গতিকে মিউচুৱেল ট্ৰেন্সফাৰ ৰিকুৱেষ্ট কিন্তু এতিয়া আপোনাৰ কমপ্লিট হোৱা নাই ইন প্ৰগ্ৰেছ হৈ আছে ওপৰত দেখিছে ইয়'ৰ ট্ৰেন্সফাৰ ৰিকুৱেষ্ট ইজ অলৰেডি ইন প্ৰগ্ৰেছ গতিকে আপুনি এইটো উইথড্ৰ নকৰালৈকে আৰু নতুন কৰিব নোৱাৰে গতিকে কেনেকৈ আপোনাৰ পুনৰবাৰ কৰিব সেইখিনি প্ৰচেছ এতিয়া আপোনালোকক মই দেখুৱাইছোঁ যেতিয়া কোনো এজনে বা আপোনাৰ পাৰ্টনাৰজনে যেতিয়া আপোনালৈ মিউচুৱেল ট্ৰেন্সফাৰৰ ৰিকুৱেষ্ট পঠাব তেতিয়াহ'লে আপুনি আপোনাৰ পৰ্টেলত লগ ইন কৰালৈকে তেওঁৰ ডিটেইলছখিনি ইয়াতে এনেদৰে দেখিবলৈ পাব তেওঁৰ বিদ্যালয়ৰ তেওঁৰ নাম তেওঁৰ মোবাইল নম্বৰ সকলোখিনি ইয়াতে আপোনাৰ আহি যাব তেওঁ যদি ইয়াতে সকলোখিনি ডিটেইলছ চাব বিচাৰিছে ইয়াতে ভিউ অপশ্যন এটা নিশ্চয় দেখিছে আপুনি ভিউ য়েল' কালাৰৰ এটা বটন আছে চ' ভিউত ক্লিক কৰি দিয়াৰ লগে লগে তেওঁৰ ডিটেইলছখিনি আহিব চ' বিদ্যালয়খন চোৱাৰ পিছত যদি আপুনি তেওঁৰ লগত মিউচুৱেল ট্ৰেন্সফাৰ কৰিবৰ কাৰণে ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে ইয়াতে ছেলেক্ট এণ্ড প্ৰচিড অপশ্যনটো নিশ্চয় দেখিছে আপুনি ছেলেক্ট এণ্ড প্ৰচিড অপশ্যনত আপুনি ক্লিক কৰি দি দিব চ' ছেলেক্ট এণ্ড প্ৰচিডত আপুনি ক্লিক কৰি দিয়াৰ পিছত আপোনাক এলাৰ্ট দিব এটা আৰ ইউ ৱান টু প্ৰচিড ইয়েছত আপুনি ক্লিক কৰি দিব লাগিব চ' ইয়েছত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মিউচুৱেল ট্ৰেন্সফাৰ ৰিকুৱেষ্ট ছাকচেছফুল হৈ গৈছে ডান হৈ গৈছে ইয়াতে গতিকে ইয়াৰ পিছত আৰু আপোনাৰ ইয়াতে একো কৰিবলগীয়া নাই এইটো আপোনাৰ ষ্টেটলৈ গুচি যাব লগে লগে আৰু বা ডিষ্ট্ৰিক্টত আহিব এইদৰে আপোনাৰ ষ্টেটাছটো আপুনি চাই থাকিব আপোনাৰ ষ্টেটাছটো কিমান পৰ্যায়লৈ ইয়াতে গৈ আছে আপুনি ইয়াতে প্ৰফাইলত গৈ সকলোখিনি ইয়াতে চাব পাৰিব গতিকে মই এতিয়া ষ্টেটাছটো যদি চাব বিচাৰোঁ তেতিয়াহ'লে মিউচুৱেল ট্ৰেন্সফাৰ ৰিকুৱেষ্টত গৈ ইয়াতে ষ্টেটাছটো চাব পাৰিম আৰু ইয়াতে মোৰ ষ্টেটাছটো বৰ্তমান কি দেখুৱাই আছে পেণ্ডিং দেখুৱাই আছে আৰু ইয়াতে ডাউনলোডত গৈ আপুনি টিচাৰ ওৱান আৰু টিচাৰ টুৰ সকলোখিনি তথ্য ইয়াতে ইয়াৰ পৰা আপুনি ডাউনলোড কৰি ল'ব
লব লাগিব ইয়াতে ডাউনলোড অপশনটো দেখিছে ইয়াৰ পৰা আপুনি টিচাৰ 1 আৰু টিচাৰ 2 ডাটাখিনি ডাউনলোড কৰি লব লাগিব গতিকে এইখিনি প্ৰসেছ আছিল মিউচুৱেল ট্ৰান্সফাৰ কেনেকৈ আপুনি এজনে আনজনৰ লগত কেনেকৈ মিউচুৱেল কৰে সকলোখিনি কথা মই আপোনালোকৰ লগত টিচাৰ 1 আৰু টিচাৰ 2 ৰ যিখিনি প্ৰসেছ সকলোখিনি প্ৰসেছ মই আপোনালোকৰ লগত আলোচনা কৰিলোঁ নিশ্চয় আশা কৰিছোঁ আপুনি ভিডিঅটো ভাল পাইছে ভিডিঅটো কাইণ্ডলি আপোনালোকে কি কৰিব শ্বেয়াৰ কৰিব হোৱাটছআপ গ্ৰুপ ফেচবুক গ্ৰুপলৈ শ্বেয়াৰ কৰিব আৰু আপুনি যদি চেনেললৈ প্ৰথমবাৰ আহিছে ছাৰ বাইদেউসকল অনুগ্ৰহ কৰি আপুনি কি কৰিব চেনেলটো আপুনি সাবস্ক্রাইব কৰি লব সো ধন্যবাদ আজিলৈ এৰিছো বাই বাই টেক কেয়াৰ হেভ ফান